নমস্কাৰ নিউজ হেল্থ প্লাছৰ আপোনাৰ চিকিৎসক অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম প্ৰিয়দৰ্শক আপোনাৰ চিকিৎসক অনুষ্ঠানত আজি আমাৰ সৈতে উপস্থিত আছে খানাপাৰাস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ পৰজীৱী বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপিকা ডাক্তৰ পল্লৱী দেৱী বাইদেউ নমস্কাৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম নমস্কাৰ মই আপোনালোকৰ চেনেলৰ জৰিয়তে সদৌ অসমবাসী ৰাইজলৈ নমস্কাৰ জ্ঞাপন কৰোঁ বাইদেউ এতিয়া আমাৰ কৰোণাৰ যিটো দ্বিতীয় ঢৌ সেই দ্বিতীয় ঢৌত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আমাৰ অসমখনো জুৰুলা হৈ পৰিছে হয় এতিয়া ভূতৰ ওপৰত দানহ পৰা দি এই কৰোণা ভাইৰাছৰ পাছত ব্লেক ফাংগাছ এই ভেঁকুৰবিধে বৰ্তমান আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে আজি আমি আপোনাৰ এটা খুব সুন্দৰ লেখা পালোঁ আমি অসমীয়া প্ৰতিদিন কাকতত গতিকে সেই হিচাপে সেই কাকতৰ জৰিয়তে ইতিমধ্যে অসমৰ জন জনসাধাৰণে যথেষ্টখিনি কথা আভাস এটা পাইছে কিন্তু আমি এতিয়া ৰাইজৰ সন্মুখত ৰৈ আপুনি ৰাইজক কেনেধৰণৰ এটা এই ব্লেক ফাংগাছৰ ওপৰত কেনেধৰণৰ এটা বাৰ্তা প্ৰেৰণ কৰিব আচলতে ব্লেক ফাংগাছ যিটো বস্তু সেইটোৱে এবিধ ভেঁকুৰ আৰু ই এনেকুৱা নহয় যে ই নতুনকৈ কিবা এটা আমাৰ অসমলৈ আহিছে বা ভাৰতবৰ্ষলৈ আহিছে ই আগৰ পৰাই আমাৰ ইয়াত আছে আমি কেতিয়াবা দেখোঁ কেতিয়াবা নেমু এটুকুৰা কাটি থৈ দিলে দুদিন তিনিদিন থৈ দিয়াৰ পিছত ক'লা ৰঙৰ এটা ভেঁকুৰে আৱৰি ধৰে তেনেকুৱা ধৰণৰ এবিধ নৰ্মেল ভেঁকুৰ কিন্তু প্ৰব্লেম হৈছে এইটোৱে যে বৰ্তমান ই আগতেও আছিলে মাটিত জন্ম হোৱা এটা বস্তু আৰু ইয়াৰ ই যেতিয়া অলপ গ্ৰ'থ হয় গ্ৰ' গ্ৰ'থ হোৱাৰ পিছত তাৰ কিছুমান স্প'ৰ ফৰ্ম হয় আৰু এই স্প'ৰবিলাক বতাহত উৰি ফুৰে আৰু যিসকল বিশেষকৈ দেহ যিসকলৰ ইমিউনিটি অলপমান ডাউন হৈ থাকে যেনেকৈ ধৰক কোনোবা কেঞ্চাৰ ৰোগী বা ডা বিশেষকৈ ডায়েবেটিছ ডায়েবেটিছৰ যিসকল আক্ৰান্ত বা তেনেকুৱা যিসকল ব্যক্তিৰ ইমিউনিটিটো বা দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো অকণ কম হৈ থাকে তেওঁলোক তেনেকুৱা ব্যক্তিক সহজে আক্ৰমণ কৰিব পাৰে গতিকে যিহেতু এতিয়া ক'ভিড নাইণ্টিনৰ এটা দ্বিতীয় ঢৌৱে অসমকো মানে ভাৰতবৰ্ষৰ বেলেগ ঠাইৰ লগতে অসমকো কোবাই গৈছে তেনেকুৱা ক্ষেত্ৰত দেখা গৈছে যে এই ক'ভিড নাইণ্টিনৰ এই দ্বিতীয় ঢৌটোৰ সময়ত ক'ভিড নাইণ্টিনৰ কিছুমান ট্ৰিটমেণ্ট ডেভেলপ হৈছে আৰু এই ট্ৰিটমেণ্টত সাধাৰণতে ষ্টেৰইড নামৰ এইবিধ দৰৱ ব্যৱহাৰ কৰা হয় আৰু এই ষ্টেৰইড ঔষধবিধে কি কৰে ইমিউনিটিটো অলপ কমাই দিয়ে কিহৰ কাৰণে কমাই দিয়ে হয়তো মই অলপ পিছতে ক'ম ইমিউনিটিটো কমাই দিয়াৰ কাৰণে সেই ভেঁকুৰবিধে যিবিধ অলৰেডি আমাৰ এনভাইৰমেণ্টত আছেই ই এই মানুহবিলাকক আক্ৰমণ কৰিবলৈ সুবিধা পাইছে হয় হয় মানে ইতিমধ্যে এই ভেঁকুৰবিধ ব্লেক ফাংগাছ আগৰ পৰা আমাৰ এই পৰিৱেশত আছিলেই হয় কিন্তু আমাৰ যিহেতু কৰোণাৰ সময়ত আমাৰ সকলোৰে মানুহৰ এটা মানসিক চাপ এটা বা অকণমান আতংকগ্ৰস্ত হৈ আছে সকলো মানুহ গতিকে আৰু বেছিখিনি মানুহকো কৰোণা ভাইৰাছেও আক্ৰমণ কৰিছে কিছুমান বহুতখিনি মানুহ পজিটিভ আহিছে বা যিসকল অহা নাই ত' এনেকুৱা এটা মানে ভয় আতংকময় পৰিৱেশ এটাৰ সৃষ্টি হৈ আছে গতিকে তেনে পৰিৱেশত যিটো আমাৰ ব্লেক ফাংগাছ ব্লেক ফাংগাছৰ কথাটো আহিছে যে ব্লেক ফাংগাছে যিখিনি মানুহ ইতিমধ্যে কৰোণাৰ দ্বাৰা আক্ৰান্ত হৈছে গতিকে সেই মানুহখিনিকো বেছি সহজতে আক্ৰমণ কৰিবৰে আক্ৰমণ কৰিবলৈ সুবিধা পাব হয় অকল কৰোণা বুলিয়ে নহয় মই বিশেষকৈ এতিয়া যিহেতু কৰোণা এটা সময় চলি আছে বুলি ক'ব পাৰি হয় তেনেকৈ অন্য কিছুমান হেৰিটো অন্য যিবোৰ বেমাৰত ইমিউনিটিটো আমাৰ ডাউন হৈ যায় তেনেকুৱাবিলাকতো মই অলৰেডি কৈছোঁ ডায়েবেটিছৰ কথা ডায়েবেটিছ বা কেঞ্চাৰৰ কথা ক'ব পাৰে বা যিবোৰত অৰ্গেন ট্ৰাঞ্চপ্লেণ্ট কৰে আচলতে কি হয় এই হেৰিবিলাকত এনেকুৱা কণ্ডিশ্যনবিলাকত ষ্টেৰইড দৰৱটো ব্যৱহাৰ কৰা হয় যিটোৱে ইনফ্লামেচনটো কমাই দিয়ে ইনফ্লামেশ্যন কমোৱাৰো মেকানিজিম এটা আছে ধৰক আমাৰ বডিত কিছুমান ছেটৰ ৰক্ত কণিকা থাকে কিছুমান লোহিত ৰক্তকণিকা থাকে যাক আমি লোহিত ৰক্তকণিকাক ৰেড ব্লাড চেল বুলি কওঁ চেটৰ ৰক্ত কণিকাক হোৱাইট ব্লাড চেল বুলি কওঁ এই ৰে শ্বেটৰ ৰক্ত কণিকা বিশেষকৈ আমাৰ ইমিউনিটিটো দেহৰ যিটো ৰোগ প্ৰতিৰোধ ক্ষমতাটো আমাৰ এই ছেট ৰক্ত কণিকাই চলাই থাকে আচলতে আৰু এই ছেট ৰক্তকণিকাই যেতিয়া আমাৰ ৰোগ প্ৰতিৰোধ কৰিবলৈ যায় তেতিয়া কিছুমান ইনফ্লামেশ্যনৰ সৃষ্টি হয় আৰু এই ইনফ্লামেশ্যনৰ গতিকে আমি ক'ব পাৰোঁ যে শ্বেট ৰক্তকণিকা ইনফ্লামেশ্যনৰ মেইন মানে ফাংচনেল ফাংচনেল অৰ্গেন বুলি ক'ব পাৰি হয় আৰু যেতিয়া ষ্টেৰইড ব্যৱহাৰ কৰা হয় ষ্টেৰইডৰ মেইন কামটো হৈছে যে ইনফ্লামেশ্যনটো কমাই দিয়া ক'ভিডত কি হয় আমাৰ যিটো লাং আছে হাওঁফাওঁ হাওঁফাওঁত এটা ইনফ্লামেশ্যনৰ সৃষ্টি হয় আৰু সেইকাৰণেই এই হাওঁফাওঁটো যেতিয়া ইনফ্লামেশ্যনটো কমাই নানে তেতিয়াহ'লে আমাৰ উশাহ নিশাহত কষ্ট হৈ পেলাই মানুহজন ঢুকাব পাৰে গতিকে এই ইনফ্লামেশ্যনটো কমাই আনে ট্ৰিটমেণ্টত আৰু এই ইনফ্লামেশ্যন কমাই আনিবৰ কাৰণে ষ্টেৰইড ইউজ কৰে আৰু ষ্টেৰইড ইউজ কৰাৰ লগে লগে যদিও ইনফ্লামেশ্যনটো কমি যায় ইফালে আমাৰ শ্বেটৰক্ত কণিকাৰ পৰিমাণটো কমি যায় কাৰণ তেতিয়াহে আমাৰ সিহঁতিহে আমাৰ ইনফ্লামেশ্যনটো কৰে যিহেতু শ্বেটৰক্ত কণিকাৰ পৰিমাণ কমি যায় যদিও আমাৰ ইনফ্লামেশ্যন কমি গ'ল কিন্তু লগে লগে আমাৰ ইমিউনিটিটো ডাউন হৈ গ'ল ইয়াৰ লগে লগে আৰু এটা কাৰণ হয় যে ষ্টেৰইড যেতিয়া ব্যৱহাৰ কৰা হয় তেতিয়া আমাৰ যিটো ছাপ'জ আমি কিবা এটা খাদ্য খালোঁ তাৰপৰা যিটো এনাৰ্জি পাওঁ এনাৰ্জিটো আমি প্ৰথমতে নাপাওঁ প্ৰথমতে খাদ্যটো ছুগাৰলৈ শৰ্কৰালৈ কনভাৰ্ট হয় আৰু সেই শৰ্কৰা আমাৰ যিটো ইঞ্চুলিন প্ৰডিউচ হয় সেই ইনচুলিনে কি কৰে সেই শৰ্কৰাটো ভাঙি এনাৰ্জিলৈ কনভাৰ্ট কৰি দিয়ে কিন্তু যেতিয়া ষ্টেৰইড থাকে ষ্টেৰইড থাকোঁতে আমাৰ বডিয়ে এই ইনচুলিনক ৰেজিষ্টেঞ্চ হিচাপে কাম কৰে মানে ইনচুলিন ৰেজিষ্টেণ্ট কৰি পেলাই আমাৰ লিভাৰ বা অন্য অৰ্গেনবিলাকক যিহেতু ইনচুলিন আছে বডিত গতিকে শৰ্কৰাটো বা যিখিনি ছুগাৰ আমাৰ ব্লাডত আহিল সেই চুগাৰখিনি এনাৰ্জিলৈ কনভাৰ্ট হ'ব নোৱাৰে ফলত কি হয় গোটেই আমাৰ ব্লাড ছিষ্টেমত ব্লাড ভাস্কুলাৰ ছিষ্টেমত চুগাৰৰ পৰিমাণটো বহুত বাঢ়ি যায় এই যি ছুগাৰ বাঢ়ি গ'ল তাৰ লগতে আপোনাৰ ইমিউনিটিটো ডাউন হৈ গ'ল এই দুটা কণ্ডিশ্যনে কি কৰে এই ভেঁকুৰবিলাক যিকোনো ধৰণৰ ভেঁকুৰ বা অন্য কিছুমান ভাইৰেল ভাইৰেল ইনফেকশ্যনবিলাক এইবিলাক কি কৰে বাঢ়ি যোৱাত সহায় কৰে একটো সিহঁতি এনাৰ্জি পালে খুব বেছি পৰিমাণে শৰ কৰাৰ পৰা বা ছুগাৰ যিটো ব্লাডত থাকিলে তাৰ পৰা এনাৰ্জিটো পাই গ'ল প্লাছ সিহঁতক প্ৰতিৰোধ কৰিব পৰা বস্তু নাই কমি আছে গতিকে এই দুটা কাৰক লগ হৈ পেলাই ষ্টেৰইড দিয়াৰ কাৰণে আচলতে ষ্টেৰইড যিবিলাক দিয়া কাৰণে যিবিলাক এনি মানুহৰ ইমিউনো চেপ্ৰেশ্যন এটা কণ্ডিশ্যন হৈ থাকে সেইকাৰণে আচলতে এই ভেঁকুৰ জাতীয় বস্তুবিলাকে ইনফেক্ট কৰিবলৈ সুবিধা হয় বাৰু ঠিক আছে এতিয়া আমি গম পালোঁ যে ভেঁকুৰবিধ কিমান ভয়ানক হ'ব পাৰে আমাৰ দেহৰ কাৰণে এতিয়া সেই ভেঁকুৰবিধক প্ৰতিৰোধ কৰিবৰ কাৰণে আমি কি ধৰণৰ এতিয়া সজাগতামূলক ব্যৱস্থা আমি কৰিব পাৰোঁ চাওক ভেঁকুৰটো যিহেতু মই অলৰেডি ক'লোঁৱেই যে ই কিছুমান স্পৰ ফৰ্ম কৰে আৰু এই স্প'ৰবিলাক বতাহত উৰি ফুৰে আমি যিখন মাস্ক লগাওঁ মাস্কখন যিখন আমি ক'ৰ'না ভাইৰাছৰ প্ৰটেকশ্যনৰ কাৰণেহে মাস্ক লগাওঁ কিন্তু আপুনি চাব বহুত মানুহে যেতিয়া ক'ৰ'না ভাইৰাছ হয়তো টু থাউজেণ্ড টুৱেণ্টিৰ আগত ইমান নাছিল তথাপিও বহুত মানুহে চাব আপুনি গধূলি সময়ত যেতিয়া খোজকাঢ়িব যে মাস্ক এখন লগাই লয় বহুতে লগালে বহুতে হাঁহে কিন্তু আচলতে সেইটো বিৰাট ডাঙৰ এটা প্ৰটেক্টিভ মেকানিজিম যেতিয়া এখন মাস্ক লগাই থকা যায় তেতিয়া এই যিবোৰ ম স্প ফৰ্ম হৈছে বতাহত উৰি ফুৰিছে এইবিলাক আমি নাকেৰে ইনহেল হ'ব নোৱাৰে আৰু ভিতৰলৈ যাব নোৱাৰে গতিকে মাস্ক লগোৱাটো অতিপাত জৰুৰী তাৰ লগতে যিসকল বিশেষকৈ যিসকল মানে যিসকল এফেক্টেড হ'ব পাৰে তেনেকুৱা ব্যক্তিসকলে বিশেষকৈ ধূলি মাকতিৰ পৰা নিজক আঁতৰত ৰখাটো দৰকাৰ বিশেষকৈ যদি কোনোবা ধূলি মাকতিৰ ওচৰত যাব লগা হৈছেও তেতিয়া গ্লাভছ বা হাত দীঘল চাৰ্ট বা লং পেণ্ট এনেকুৱা জাতীয় বস্তুবোৰ হেৰি কৰিব লাগে কাৰণ মই আপোনাক এটা কথা ক'ব বিচাৰিছোঁ যে এই ব্লেক ফাংগাছৰ এইটো নহয় যে অকল আমাৰ ইনহেল কৰিলেই হেৰি হ'ব পাৰে ইনফেকশ্যনটো হ'ব পাৰে ইয়াৰ ইয়াক আচলতে ইয়াৰ যিটো ইনফেক্টিভিটি ইয়াৰ যিটো পেথ'জেনেচিছ ইয়াক পাঁচটা ভাগত বিভক্ত কৰা হৈছে প্ৰথমটো আপোনাৰ ক'ব পাৰি যে ৰাইন' চেৰীব্ৰেল বুলি কোৱা হয় যিটোৱে আপোনাৰ নাক মুখ আৰু মগজ এইকেইটা অংশ এফেক্ট কৰে ছেকেণ্ড পইণ্টটো হৈছে ইয়াৰ এটা বিভা মানে এটা ভাগ হৈছে যিয়ে আপোনাৰ পালমনেৰী এফেক্ট কৰে পালমনেৰী মানে ৰিলেটেডটো হাওঁ খাওঁ হয় লাং তাৰপাছত আৰু এটা বিভ পাৰ্ট হৈছে যিটো গেষ্ট্ৰ ইণ্টেচনেল যিটো আমাৰ পেটৰ অসুখ কৰিব পাৰে যিটো তেজ ভমিটিঙৰ দ্বাৰা মানে চিমটম তেনেকুৱা চিমটম দেখা যায় আৰু এবিধ হৈছে আপোনাৰ স্কিন স্কিনৰ থ্ৰুৱেদিও এই ভেঁকুৰে ইনফেকশ্যন কৰিব পাৰে ছালখন কেনেকুৱা হ'ব পাৰে হয় চা ছালত হয়তো আপোনাৰ ফোঁহা হ'ব পাৰে বা খজুৱতি হ'ব পাৰে আৰু যিটোৱে লাষ্টত গৈ এটা এটা ঘাঁৰ দৰে অৱস্থাৰ সৃষ্টি কৰিব পাৰে আৰু একবিধ আছে যিটো খুব ৰেয়াৰ অৱশ্যে তাক ডিচেমিনেটিভ বুলি কোৱা হয় যিটোৱে ধৰক নাকেৰেই সোমালে কিন্তু বডীৰ বেলেগ বেলেগ অংগ প্ৰত্যংগলৈ সি সিঁচৰিত হৈ যায় গতিকে বেলেগ বেলেগ ধৰণৰ আৰু সেই হিচাপে সি বেলেগ বেলেগ অংগ আক্ৰমণ কৰিব বাইদেউ এতিয়া কথা হ'ল কি আমাৰ ভাৰতবৰ্ষত বা অসমতো বা ভাৰতৰ বিভিন্ন ঠাইত আমাৰ এতিয়া ব্লেক ফাংগাছে আক্ৰমণ কৰা বহুত ৰোগী আমাৰ সন্মুখলৈ আহিছে আমি দেখিছোঁ গম পাইছোঁ গতিকে কেনেধৰণৰ লক্ষণসমূহ এতিয়া বৰ্তমান দেখা পোৱা গৈছে মই আপোনাক অলৰেডি ক'লোঁ যে বি তাক ইয়াৰ যিবোৰ পেথ'জেনিচিছ হয় তাক পাঁচটা ভাগত বিভক্ত কৰিব পাৰি গতিকে তাৰ যিটো আক্ৰমণৰ লক্ষ্য সেই পাৰ্টিকুলাৰ সময়ত সেই ব্লেক ফাংগাছে কোনটো অৰ্গেন আক্ৰমণ কৰিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰি আপোনাৰ লক্ষণবিলাক বেলেগ বেলেগ এগৰাকী ৰোগীয়ে এনেকৈ গম পাব পাৰে যে মোৰ ব্লেক ফাংগাছে মোক আক্ৰমণ কৰিছে যদি ধৰক নাক বা যিখিনি মুখমণ্ডল মুখ গহ্বৰ চাইনাছ এইবিলাক সহজতে আক্ৰমণ কৰে কাৰণ এইবিলাকত উশাহটো লোৱাৰ লগে লগে স্পৰটো সোনকালে সোমাব পাৰে গতিকে যদি চকু বা নাকত আক্ৰমণ কৰিছে তেতিয়াহ'লে কি হয় চকুটো হয়তো ফুলি আহিব পাৰে চকুৰ চাৰিওফালে ক'লা পৰিব পাৰে তাৰপিছত নাকৰ পৰা অলপমান তেজ তেজৰ সহিতে কিছুমান অলপমান পানী ওলাই আহিব পাৰে বা ধৰক চকুৰ গুৰিটো গোটেই গোটেই চকুটোৰ চাৰিওফালে ক'লা পৰি যাব পাৰে বিষ প্ৰচণ্ড বিষ হ'ব মূৰৰ বিষ হ'ব জ্বৰ হ'ব যিকোনো ইনফেকশ্যন হওঁতে আচলতে জ্বৰটো এটা লক্ষণেই গতিকে সেইটো জেনেৰেলাইজড এটা লক্ষণ আৰু তথাপি যদি সেই নাক মুখ এইখিনি অৰ্গেন এফেক্ট কৰে তেতিয়া কি হয় লাষ্টলৈ যদি প্ৰথম কণ্ডিশ্যনতে যদি ইয়াক পোৱা যায় তেতিয়া ইয়াৰ ট্ৰিটমেণ্টটো সম্ভৱ কিন্তু যদি অলপমান ডিলে কৰি দিয়া যায় তেতিয়া কি হয় কেতিয়াবা চকুটো ওলাই আহে এটা চকুত যদি এফেক্ট কৰে চকুটো ওলাই আহিব বা যদি দাঁতৰ হনুত যদি এফেক্ট কৰিছে দাঁতবোৰ সৰি যাব হনুটো ঢিলা হৈ যাব একো কামুৰিব নোৱাৰিব তেতিয়া কি হয় যিহেতু আমাৰ দাঁত বা চকু এইখিনি আমাৰ মগজৰ একদম ওচৰত অতি সোনকালে আৰু ইমান ৰেপিডলি স্প্ৰেড হয় যে যদি দাঁত বা চকুত বা নাকৰ চাইনাছত যদি এফেক্ট কৰিছে কাৰণ চাইনাছবোৰ কপালৰ এইখিনি জেগালৈকে থাকে ই অতি সোনকালে ব্ৰেইনত ধৰিব পাৰে আৰু ব্ৰেইনত ধৰিলে বচোৱাটো বহুত কঠিন হৈ যায় গতিকে এই যেতিয়া চকু বা নাকত বা এই মুখমণ্ডলৰ এইখিনি ধৰে কম হৈ থাকোঁতেই হেৰি হ'ব লাগে তাক মানে ট্ৰিটমেণ্টটো কৰিব লাগে অকণমান বিষ হ'লে বা যিহেতু এতিয়া চলি হ'ব ধৰিছে লাহে লাহে ইনফেকশ্যন গতিকে অলপমান বেছি বিষ বা চকুৰ চাৰিওফালে ৰঙা পৰা এনেকুৱা ধৰণৰ দেখিলে সোনকালেই ডক্টৰৰ পৰামৰ্শ ল'ব লাগে হয় গতিকে এতিয়া এগৰাকী ৰোগীয়ে ধৰক পৰিৱেশটোৱে তেনেকুৱা হৈ আছে যে ব্লেক ফাংগাছে মানুহক আক্ৰমণ কৰি আছে এতিয়া এগৰাকী ব্যক্তি যদি তেওঁ অকণমান লক্ষণ তেনেকুৱা ধৰা তেওঁ গম পাইছে গতিকে তেওঁ ক'ত কোন ঠাইত গৈ পেলাই তেওঁ এই পৰীক্ষাটো কৰি পেলাই গম পাব পাৰে গতিকে পৰীক্ষা কৰিব পৰা সুবিধাটো কোন ঠাইত পাব একচুৱেলি এইটো পৰীক্ষাটো আমাৰ যিবোৰ ডায়েগনষ্টিক যিহেতু এইটো আগৰ পৰাই আছেই আৰু কেতিয়াবা অফ এণ্ড অন এনেকুৱা ইনফেকশ্যন হয় কিন্তু ইমান চিভিয়াৰিটিটো ইমান বেছি হোৱা নাছিলে গতিকে ইয়াৰ ডায়েগনছিছবিলাক বিভিন্ন আমাৰ ডায়েগনষ্টিক ক্লিনিকছবিলাক আছে তাতে ডায়েগনচিছ হৈ যায় আৰু এতিয়া খুব ৰিচেণ্টলি আমাৰ গুৱাহাটী মেডিকেল কলেজৰ পৰাও এছ অ' পি এটা উলিয়াইছে গতিকে গুৱাহাটী মেডিকেল গুৱাহাটী বুলি নহয় যিকোনো মেডিকেল কলেজৰ লগত কণ্টেক্ট কৰিলে ডায়েগনচিছ হৈ যায় হয় হয় গতিকে এতিয়া এই পৰিৱেশটোত আমি আৰু অকণমান কথা পাতিব বিচাৰিছোঁ যে যে আমি যিহেতু এইটো কৰোণাৰ সময় দ্বিতীয় ঢৌৰ যিটো সময় এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈ আছে গতিকে আপুনি যিহেতু পৰজীৱী বিজ্ঞান বিভাগৰ এগৰাকী অধ্যাপিকা গতিকে কৰোণাৰ এই সময়খিনিত আমি কি কি ধৰণে সজাগ আৰু সচেতন হৈ থাকিব লাগে আমাৰ নিউজ চেনেল প্লাছৰ দৰ্শকসকলক আপুনি কি ক'ব চাওক মই আপোনালোকৰ নিউজ চেনেল প্লাছৰ দৰ্শকসকলক মই হাতযোৰ কৰি আপোনালোক সকলোকে অনুৰোধ কৰিছোঁ যাতে আপোনালোকে মাস্ক পৰিধান কৰক যিটো চৰকাৰৰ পৰা এছ অ' পি দিছে বা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰট'কল দিছে যেনেকৈ মাস্ক পৰিধান কৰক আৰু এটা পাৰ্টিকুলাৰ ডিষ্টেঞ্চ মেইনটেইন কৰক যিটো ক্লিনলিনেছ আছে আমাৰ যিটো বাৰে বাৰে হাত ধোৱা বা আমাৰ চেনিটাইজাৰ ব্যৱহাৰ কৰা যিবিলাকে আমাৰ ইনফেকশ্যনটো মাৰিব পাৰে সহজতে যাতে আমি ভিতৰলৈ সোমাব নিদিওঁ বাহিৰত আমি ক'ৰবাত উপায় নোপোৱা হ'লে আমি কৈছোঁ ক'ৰবাত যেনেকৈ কিছুমানৰ অফিচ খোলা আছে ফিফটি পাৰ্চেণ্ট এমপ্লয়ী দি অফিচ চলি আছে আমি অফিচলৈ গৈছোঁ কিন্তু আমি সদায় সচেষ্ট হৈ থাকিব লাগে যাতে আমি কোনো বস্তুত অদৰকাৰ হাত নিদিওঁ বা সেই হাতখন আনি আমি মুখত বা মই ক'ৰবাত পাইছিলোঁ এজন মানুহে এদিনত দুশ বিছ বাৰ নে নজনাকৈ দুশ বিছ বাৰ নে কিমানবাৰ নাক বা মুখৰ ওচৰলৈ হাতখন নিয়ে আমি গমেই নাপাওঁ কিন্তু আমি যিকোনো কাৰণত মুখ বা নাকৰ ওচৰলৈ হাতখন নি আপুনি চাব যেতিয়া মাছখন পিন্ধি থাকিব এনেই অৰ্ডাৰ কাৰ্ডটো আমি মাছখন কেতিয়াবা টানি থাকোঁ সেইটো আমাৰ অভ্যাস সেই অভ্যাসটো যাতে আমি অকণ আঁতৰোঁ যাতে আমাৰ হাতৰ পৰা যদি লাগিছেও আমি ধোৱাৰ লগে লগে বা চেনিটাইজ কৰাৰ লগে লগে যাতে সেই ইনফেকশ্যনটো মৰে গতিকে মই আপোনালোকক সকলোকে অনুৰোধ কৰিম মাস্ক পৰিধান কৰক হাত চেনিটাইজ কৰক যদি বাহিৰলৈ গৈছে বাহিৰৰ পৰা ঘৰলৈ আহি সম্পূৰ্ণৰূপে স্নান কৰক নাক আৰু মুখেৰে গৰম পানীৰ ভাৱ লওক কাৰণ আমি যিহেতু যেতিয়া আমি চাহ একাপ বা গৰম কিবা বস্তু খাই দিওঁ আমাৰ যদি মুখেৰে সোমাইছেও সি পেটৰ এচিডত গৈ সি ধ্বংস হৈ যাব কিন্তু নাকেৰে যিকেইটা সোমাইছে সেইকেইটাক গৰম পানীৰ ভাৱ লোৱাটো অতিকৈ জৰুৰী তাৰ উপৰি ছ'চিয়েল ডিষ্টেঞ্চিংটো আপোনালোকে মেইনটেইন কৰা হয় হয় এতিয়া ব্লেক ফাংগাছে কওক বা কৰোণা ভাইৰাছৰ ক্ষেত্ৰতে কওক আমি খোৱা বোৱাৰ ক্ষেত্ৰত আমি কেনেধৰণৰ যতন ল'ব লাগে ফল মূল বা তেনেকৈ ধৰণৰ কি কি বস্তু খোৱা এই মুহূৰ্তত এই সময়ত খালে আমাৰ ইমিউনিটি চিষ্টেমটো আমাৰ ঠিকে থাকিব পাৰে হয় যিহেতু মই আপোনালোকক ইমিউনিটি চিষ্টেমৰ কথা কৈছোঁৱেই ইমিউনিটিটো বাঢ়ি বঢ়াই ৰাখিবই লাগিব কাৰণ আমাৰ যিহেতু কৰোণাৰ ট্ৰিটমেণ্ট হৈছে ট্ৰিটমেণ্টটোত আমাৰ ষ্টেৰইডে ইমিউনিটিটো ডাউন কৰিবই কৰোণা নোহোৱাকৈ থাকিবৰ কাৰণে আমাৰ যাতে ইমিউনিটিটো যথেষ্ট ষ্ট্ৰং হৈ থাকে ইমিউনিটিটো ষ্ট্ৰং কৰিবৰ কাৰণে আপোনাৰ বডিক যথেষ্ট পৰিমাণৰ প্ৰটিন দৰকাৰ হ'ব আমি যথেষ্ট পৰিমাণে প্ৰ'টিন খাব লাগে ভিটামিন চি খাব লাগে আৰু বিভিন্ন ধৰণৰ ভিটামিন আছে ভিটামিন চি ভিটামিন বি কমপ্লেক্স এইবিলাক খাই যাতে আমি বডীৰ ইমিউনিটিটো বুষ্ট আপ কৰি ৰাখিব পাৰোঁ গতিকে বাইদেউ আপুনি কৈছে যে প্ৰটিনটো এই মুহূৰ্তত আমাৰ দেহৰ কাৰণে খুব দৰকাৰ তেনেকুৱা আৰু আপুনি চি ভিটামিন ডি ভিটামিনৰ কথা ক'লে গতিকে আমাৰ বহু মানুহে এতিয়া ধৰক ডি ভিটামিনটো আমাৰ বহু মানুহৰ দেহত কম কাৰণ ইমান ব্যস্ত হৈ থাকে আমাৰ চহৰ অঞ্চলৰ কথা কৈছোঁ গতিকে এইখিনি সময়ত যিহেতু আংশিক এটা লকডাউন চলি আছে প্ৰায় ধৰক সাতটা মানলৈ যিটো আমাৰ সূৰ্য ৰশ্মি আছে সেইটোত আমি যথেষ্ট পৰিমাণে ডি ভিটামিন পাওঁ কিন্তু তাৰ পাছত আল্ট্ৰাভায়লেটৰ পৰিমাণ বাঢ়ি যায় গতিকে আমি ৰাতিপুৱাৰ সময়খিনিত আমি ধুনীয়াকৈ ৰ'দটো লৈ পেলাই আমি ডি ভিটামিনৰ পৰিমাণটো দেহত বঢ়াব পাৰো গতিকে প্ৰটিন জাতীয় খাদ্য যেনে ধৰক আমি আৰু মাছ মাংস যিসকলে খায় তেখেতসকলে খাব পাৰে বা যিসকলে আৰু যিবোৰ দালি জাতীয় বস্তু যিবোৰ আমাৰ চেঞ ধৰা বস্তু আছে যেনেকে ধৰক মটৰ গুটিৰ চেৰ ধৰে দালিবোৰ চেঞ ধৰে এনেকে দুখন পাতৰ মাজত গুটিকেইটা সোমাই নাথাকে জানো গতিকে তেনেকুৱা যিবিলাক বস্তু আছে সেই গোটেই বস্তুতে প্ৰটিন যথেষ্ট পৰিমাণে পোৱা যায় গতিকে দালি জাতীয় বস্তুখিনি যথেষ্ট পৰিমাণে খালেও আমি প্ৰটিনখিনি পাওঁ আৰু আমাৰ দৰ্শকসকলক কিমান জৰুৰী চাওক পানী খোৱাটো যথেষ্ট জৰুৰী কাৰণ এইটো এইটো নহয় যে মানে ক'ভিড নাইণ্টিনৰ কাৰণে হেৰি হৈছে পানী এজন প্ৰাপ্তবয়স্ক মানুহে দিনত কমচে কম তিনি লিটাৰ বা চাৰি লিটাৰ পানী খাব লাগে যাতে এইটো এইকাৰণেও দৰকাৰ যে গোটেই বডিটো মইশ্বৰাইজ হৈ থাকে মানে যি শুকান ভাৱটো আমাৰ যাতে বডিত নহয় তাৰ উপৰি যিবোৰ আমাৰ বৰ্জ পদাৰ্থ যিবোৰ মানে উলিয়াই ওলাই যাব লগা পদাৰ্থ সেইবোৰে পানীটো থাকিলেহে সোনকালে সি নিষ্কাশন হৈ যায় তাৰ উপৰি আপোনাৰ ব্লাডৰ লেভেলটো সমান পৰিমাণত ৰাখিবৰ কাৰণে আপোনাৰ ধৰক মূত্ৰ বা মল মূত্ৰৰ থ জৰিয়তে যিখিনি আমাৰ অদৰকাৰী পদাৰ্থ সেইখিনি ওলাই যাবৰ কাৰণে পানী যথেষ্ট জৰুৰী আৰু এতিয়া কৰোণাৰ ক্ষেত্ৰত মই আপোনাক আপোনালোকক কওঁ গৰম পানী খোৱাৰ অভ্যাস কৰক গৰম পানী খালে আপোনাৰ ডিঙিত চৰচৰণিটোও কমি থাকিলে যিটো হয়তো আমাৰ নৰ্মেলি অলপ চৰচৰণি হ'লেও আমি ভয় খাব যে আমাৰ কৰোণা হৈছে নেকি সেইটোৰ পৰা হাত সাৰি থাকিব পাৰি তাৰ উপৰি যদি কৰোণা কেনেবাকৈ সোমাইছে গৰম পানী খোৱাৰ লগে লগে সি পেটৰ ভিতৰতে মৰি থাকিব গতিকে গৰম পানী খোৱাটো অতিপাত জৰুৰী হয় হয় এতিয়া আমাৰ যিটো ব্লেক ফাংগাছ সেই ব্লেক ফাংগাছটো বুলি আমি যিবিলাক আমি আলোকচিত্ৰ দেখিছোঁ দূৰদৰ্শনত মানে সাংঘাটিক ধৰণৰ এটা আতংকময় কিবা এটা পৰিৱেশৰ সৃষ্টি হোৱা নিচিনা লাগিছে গতিকে সিমান আতংক হোৱাৰ কিবা দৰকাৰ আছে নে আচলতে কি ব্লেক ফাংগাছটো একো আতংকিত হ'ব লগা কথা নহয় কাৰণ এইটো আগৰ পৰাই আমি ইয়াৰ লগতেই ডাঙৰ হৈ আহিছোঁ আমি বছৰ বছৰ ধৰি আমাৰ ইয়াত ব্লেক ফাংগাছ আছিল আছে আৰু হয়তো থাকিব কিন্তু এতিয়া কি হৈছে কেতিয়াবা যিহেতু মানুহবোৰ মই আপোনাক ইমিউনিটি ডাউন হৈ যোৱাৰ কথা কৈছোঁ বিশেষকৈ যেতিয়া আই চি ইউত থাকে হস্পিটেলৰ আই চি ইউবিলাক আমাৰ মই সকলো হস্পিটেলৰ কথা নকওঁ কিন্তু কিছুমান হস্পিতেলত কি হয় আই চি ইউবিলাক যিহেতু কেতিয়াও সূৰ্যৰ উপহৰ নপৰে প্ৰথম কথা কাৰণ খুব শীতল কণ্ডিশ্যন এটা ৰাখিব লগা হয় তাত মইশ্বাৰাইজাৰৰ পৰি মইশ্বাৰৰ পৰিমাণো মানে যিটো জলীয় বাচ্প তাৰ পৰিমাণো খুব বেছি থাকে ঠাণ্ডা হৈ থাকে আৰু কেতিয়াবা কি হয় যিবোৰ অক্সিজেন বা অক্সিজেন চিলিণ্ডাৰ বা এনেকুৱা যন্ত্ৰ পাতিৰ যিবোৰ ভাল্ভ আছে সেইকাৰণে মানে কেতিয়াবা কয় যে বেছিদিন অক্সিজেন লৈ থকাৰ পিছত ব্লেক ফাংগাছ হৈছে সেইটো এইটো কাৰণেই কয় যে কেতিয়াবা সেই অক্সিজেন চিলিণ্ডাৰ যিবোৰ ভাল্ভ আছে ষ্টিলৰ ভাল্ব সেইটো যদি ৰেগুলাৰ্লি কিছুমান হস্পিটেলত অলপমান নেগলেক্ট কৰা দেখা যায় কিছুমান কি হয় সেই ভালভবোৰত যদি যিহেতু মইচাৰ আছে আই চি ইউৰ ভিতৰত তাৰোপৰি কেতিয়াও সূৰ্যৰ পোহৰ নপৰে মানে শুকান নহয় কণ্ডিশ্যনটো আপুনি চাব যেতিয়া ভেঁকুৰ জাতীয় বস্তুৱে আক্ৰমণ কৰে তেতিয়া সদায় দুটা বস্তু অত্যন্ত জৰুৰী এটা হ'ল মইশ্বাৰটো আৰু এটা ড্ৰাইনেছটো নথকাটো মানে বেছি ড্ৰাই ড্ৰাই হ'লে ভাংগাছ নাথাকে গতিকে এই আই চি ইউ বা এনেকুৱা অৱস্থাত কি হয় তাৰ যিবোৰ ভাল্ববিলাক আছে সেইবোৰত কেতিয়াবা ডাষ্ট জমা হৈ যাব পাৰে যদি ৰেগুলাৰ্লি চাফা কৰা নহয় তেতিয়া তাত সেই ফাংগাছটো জমা হৈ যাব পাৰে আৰু জমা হৈ যোৱাৰ পিছত যেতিয়া অক্সিজেনটো দিব ইফালে মানুহজন ইমিউন' ডিপ্ৰেশ্যন ইমিউন' কম্প্ৰমাইজ মানে ইমিউনিটি ডাউন হৈ আছে গতিকে সেই ফাংগাছে খুব সহজে আক্ৰমণ কৰিব পাৰে হয় হয় আমাৰ সদ্য প্ৰয়াত সাংবাদিক সাহিত্যিক শ্ৰদ্ধাৰ হোমেন বৰগোঁহাইদেৱে কৈছিলে যে আমাৰ স্বাস্থ্য গঠন হ'ব লাগিব প্ৰথমে মনত মনটোকে যদি আপুনি নতুনকৈ গঢ়িলে আপোনাৰ গঢ়িবলৈনো আৰু কিবাকি থাকিল গতিকে বাইদেউ আপোনাৰ গোটেই কথাখিনিৰ পৰা আমি এইটোও গম পাইছোঁ যে আমি মানসিকভাৱে শক্তিশালী হোৱাটো খুব জৰুৰী খুব জৰুৰী যিকোনো বেমাৰৰ ক্ষেত্ৰতে কৰোণা ভাইৰাছৰ ক্ষেত্ৰতে কওক বা ব্লেক ফাংগাছৰ এইটো ক্ষেত্ৰতে কওক গতিকে মানসিক শক্তিটো আমাৰ কাৰণে খুব জৰুৰী আৰু আপুনি কি ক'ব খোজে এই সংক্ৰান্তত আচলতে কি জানে মানসিক আমি এনেকুৱা মানুহ মানুহ যিটো জাতি আছে মানে মানুহ সম্প্ৰদায় বুলি ক'ম মই বাকী এনিমেলছ আৰু মানুহ মানুহবিলাক ইমানেই মানে ডেভলপিং মানে যিকোনো প্ৰত্যাহ্বান নাহক আমি জয় হ'মেই হয়তো আমাৰ কিছুমান বলিদান দিব লগা হ'ব পাৰে ইয়াৰ আগতেও বহুত দশকৰ আগতে তেনেকুৱা বহুত মহামাৰী আমাৰ মাজত হৈ গৈছে কিন্তু তথাপিও মানুহ জীয়াই আছে গতিকে আমাৰ এনেকৈ হয়তো টু থাউজেণ্ড টুৱেণ্টিত যিটো ফাৰ্ষ্ট ৱেভ আহিছিলে তাত আমি ইমান ডেভেলপ কৰিব পৰা নাছিলোঁ কিন্তু চাওক এটা ভেকচিন ডেভেলপ কৰিবলৈ য'ত দহ পোন্ধৰ বছৰ লাগে তাত অলমষ্ট এক বছৰ নহওঁতেই আমি এটা ভেকচিন পাইছোঁ যি হওক সি ট্ৰায়েল কণ্ডিশ্যনতে থাকক বা যিয়ে থাকক সি আমাক যথেষ্ট পৰিমাণে ইমিউনিটি প্ৰদান কৰিছে গতিকে মানুহ এনেকুৱাকৈ ডেভেলপ কৰিছে এনেকুৱাকৈ মানুহৰ এটা শক্তি আছে এই মানসিক শক্তিটো থকাৰ কাৰণেই মানুহে সদায় জয় জয়ী হৈ আহিছে আৰু মই ভাবোঁ এই ব্লেক ফাংগাছ আৰু নতুনকৈ শুনিছোঁ বিহাৰত চাৰিজন মানুহৰ হোৱাইট ফাংগাছ হৈছে গতিকে এনেকুৱা যিমানেই ফাংগাছ নাহক যিমানেই বেমাৰ নহওক মানুহ সদায় জয়ী হ'বই কাৰণ আমাৰ মানুহৰ মানসিক শক্তিটোও বেছি আৰু আমি যিসকল হয়তো অকণমান মানসিকভাৱে দুৰ্বল বুলি ভাবিছোঁ তেওঁলোকে সবল হৈ লোৱাৰ দৰকাৰ কাৰণ মানুহতকৈ ডাঙৰ বস্তু একোৱেই নাই মানুহতকৈ শক্তিশালী একো নাই হয় এইবোৰ বেমাৰহে এইবোৰক আমি জয় কৰিব পাৰিম হয় হয় আজিৰ গোটেই আলোচনীখিনিৰ পৰা আমাৰ দৰ্শকসকলে গম পালে যে আমি মাস্ক পৰিধান কৰাটো খুব জৰুৰী হয় লাগিলে কৰোণা ভাইৰাছ ব্লেক ফাংগাছ এইবিলাক আঁতৰিয়ে গুচি যাওক আমাৰ পৰা আমি লাগিলে এই বিপদটোৰ পৰা আমি আঁতৰি গুচি যাওঁ কিন্তু পৰৱৰ্তী সময়তো আমি সাৱধান হৈ থকাটো খুব দৰকাৰ কাৰণ এবাৰ সাপে খুটিলে কেঁচুলেকো ভয় হয় হয় নহয় জানো আৰু সাৱধান আৰু সেইজনকে বুদ্ধিমান বুলি কোৱা হয় যি শত্ৰুক দুৰ্বল বুলি নাভাবে হয় নহয় জানো গতিকে আমাৰ শত্ৰু বুলিয়ে ক'ব লাগিব কৰোণা ভাইৰাছে কওক বা যিকোনো ভাইৰাছে কওক বা যিকোনো ভেঁকুৰৰ ক্ষেত্ৰতে কওক অপকাৰী ভেঁকুৰবিলাকৰ কথা ক'লোঁ গতিকে শত্ৰুক দুৰ্বল বুলি ভবাতো একেবাৰে সমীচীন নহয় গতিকে আমি আমি যিহেতু আমি বুদ্ধিমান হ'বলৈ হ'লে আমি সত্ৰ দুৰ্বল দুৰ্বল বুলি কেতিয়াও ভাবিব নালাগিব গতিকে কৰণাৰ আমি এই বিপদটো পাৰ হোৱাৰ পিছতো আমি যাতে আমি আমাৰ দৰ্শকসকলক অনুৰোধ কৰিম বাইদেউ অনুৰোধ কৰিছেই যে আমি মাস্ক পৰিধান কৰাটো খুব জৰুৰী আমি বাহিৰলৈ গ'লে আমি মাস্ক পৰিধান কৰিম আৰু কৰোণা ভাইৰাছ এতিয়া গুচি যোৱাৰ পিছতো কিন্তু আমি এই হাত ধোৱাৰ যিটো অভ্যাস এই অভ্যাসটো আমি সদায় এৰিব নালাগে এৰিব নালাগে গতিকে আমি বাহিৰৰ পৰা আহিছোঁ মানে আমি হাত চেনিটাইজিং কৰিম আমি হাত চাবোনেৰে ভালকৈ ধুই ল'ম গতিকে এই ধৰণৰ এই ধৰণৰ অভ্যাসবিলাক আমি আগলৈও যাতে চলাই আনিম গতিকে কৰোণা ভাইৰাছে আমাৰ যিসকল ব্যক্তিক আমাৰ মাজৰ পৰা কাঢ়ি নিলে আমাৰ আপোনজনক গতিকে আমি তেখেতসকলৰ দুখত দুখী হৈছোঁ আমি তেখেতসকলৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ কিন্তু আমাক বহু কথা শিকালেও হা এই বিপদটোৱে আমাক বহু কথা শিকালেও গতিকে আমি সেই ধৰণৰ অভ্যাসবিলাক আমি সদায় আগলৈও অটুট ৰাখিম গতিকে বাইদেউ খুব ভাল লাগিলে আজি আমি খুব সহজ সৰলভাৱে আপুনি আপুনি আমাৰ দৰ্শকসকলক বুজাই দিলে আপোনাৰ লেখাটো পঢ়িলোঁ লেখাটোৰ জৰিয়তে আমাৰ অসমৰ জনগণে সাহ এটা পালে যে হয় আমি যদি এই ধৰণৰ সাৱধানতাখিনি অৱলম্বন কৰোঁ তেতিয়াহ'লে ব্লেক ফাংগাছে আমাক বিশেষ একো ক্ষতি কৰিব নোৱাৰে হয় বাইদেউ আপোনালৈ আমাৰ শুভেচ্ছা থাকিলে আপুনি খুব সুন্দৰকৈ এনেধৰণৰ আলোচনা আমাৰ ৰাজ্যলৈ আগবঢ়াই নিয়ক আপোনাৰ এই আলোচনাটোৱে আমাকো খুব সকাহ দিছে আচলতে আপোনালোকে আপোনালোকে যিহেতু সেই ধৰণৰ ক্ষেত্ৰবোৰৰ ওপৰত গৱেষণা কৰিছে গতিকে আমাৰ সাধাৰণ ৰাইজে এই কথাবিলাক ইমান ভালকৈ নাজানে গতিকে আপুনি সহজ সৰল ভাষাৰে আমাৰ ৰাইজক কথাখিনি বুজাই দিলে গতিকে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ বাইদেউ ধন্যবাদ মই পুনৰ সদৌ অসমবাসী ৰাইজক সদৌ ৰাইজক মই হাতযোৰ কৰি অনুৰোধ কৰোঁ যাতে আপোনালোকে মাস্ক পৰিধান কৰক হাত চেনিটাইজ কৰক হাত ধুৱক আৰু যিটো আমাৰ সামাজিক দূৰত্ব সেইটো বজাই ৰাখক হয় ধন্যবাদ সকলোৰে মংগল কামনা কৰিছোঁ ধন্যবাদ ধন্যবাদ